সদর দুমাগি ছাব্বিছ জানুৱাৰী আমি ঘৰতে পালন কৰিছোঁ, মোৰ ভাইটি ভাই বোৱাৰী তাৰপিছত ভতিজা আৰু মোৰ মা আৰু পেহী এগৰাকীও আহিব আৰু জেঠাই আছে। গতিকে আমি সকলোৱে মিলি 26 জানুৱাৰী ঘৰতে পালন কৰিছোঁ। মুৰ্গী মাংস খলাত দিছোঁ, তাৰপিছত হাঁহ মাংস আছে, মাছ আছে। আপোনালোকে সকলোৱে সকলোকে সব মিক্স কৰি দিয়া আছে। এই যিখিনি মছলা তাত দিয়া হৈছে তাত জালুক সৰহকৈ দিয়া হৈছে, জিৰা নহৰু আদা সব দিয়া হৈছে, খালি জলকীয়া দিয়া নাই। জলকীয়া গুড়াটো ইয়াত দিয়া নাই, আমাৰ মাইনাজনীয়ে খাব নোৱাৰিব যে মামা। এয়া চাওক জুইত খলা দি দিছে। এয়া মছলা মাৰিছে মাছত ভাইটিয়ে। এয়া চাওক কৰি আছে, এইটো জুই অঙঠাত দিব আৰু পিঁয়াজো দিব লাগিব না, পিঁয়াজো দিব লাগিব। এয়া চাওক ভাইটি এইবিলাকত এক্সপাৰ্ট, ধুনীয়াকৈ কৰিছে সি আমাক খোৱাব। এয়া আমাৰ গগৈয়ে কি আনিলে, আপুনি মিঠাই আনিছে, তোমাৰ ভিনদৈয়ে আনি দিছে আৰু এইফালে খুৱাই দিছে মিঠাই জেঠায়ে। খাবলৈ সকলোৱে আশা পালিয়ে আছে, কেতিয়া হ'ব কেতিয়া হ'ব, বাচ্চাই আছে ন। এয়া মাছ বৰ্তমান এটা দিছে দিব, এই জেঠাই খাই আছে মিঠাই খাইছে। মই ভিতৰতে মাছখিনি ভাজি লৈছোঁ, মাছৰ তৰকাৰীটো মই ভিতৰতে বনাই দিম গেছত, আৰু মাংসখিনি বাহিৰত চৌকাত বনোৱা হৈছে যিহেতু। ল'ৰা-ছোৱালীৰ পৰা চবে নাচি আছে, খাই আছে দবাই দবাই আনন্দ আৰু মুক্তভাৱে গণতন্ত্ৰ দিৱসৰ খুব সুন্দৰকৈ উদযাপন কৰিছে, সকলোৱে চাই থাকক। চাওক মায়ে অঙঠাত দিয়া মাছ নেমু আৰু কলা নিমখ দি খাই আছে, আৰু লগতে নাতিনীকেও সহযোগ কৰিছে। দরিয়া মে খড়া মো সাহিল পর
ज्ञापन करी आज आमार भिडियो तो इमानते सामरीसू आज धन्यवाद बाय बाय गुड नाइट।